আকৌ এবাৰ বুমনিৰ দুঃসাহস প্লাষ্টিকৰ পেলনীয়া বটলেৰে নিৰ্মাণ কৰা এখন নাওত উঠি লুইটৰ বুপুৰে উজনিৰ পৰা নামনিলৈ যোৱাৰ দুঃসাহস বুমনিৰ Dibrugarhৰ বগীবিলৰ পৰা ব্ৰহ্মপুত্ৰৰ বুপুৰে গুৱাহাটীলৈ যাব ওলাইছে বুমনি নামৰ যুৱকজন বুমনিৰ এয়া দ্বিতীয়টো প্ৰয়াস এই যাত্ৰাকালত বুমনিয়ে বিশাল নদীখনত উপঙি থকা প্লাষ্টিকৰ পেলনীয়া বটল আন প্লাষ্টিকৰ আৱৰ্জনা সমূহ বুটলি পৰিৱেশ সংৰক্ষণৰ সজাগতা বিয়পোৱাৰ চেষ্টা কৰিব আৰু সেইবাবে এই যাত্ৰাত বুমনি উৰফে ধীৰাজ বিকাশ গগৈয়ে থিম হিচাপে লৈছে প্লাষ্টিক ফ্ৰী ব্ৰহ্মপুত্ৰ বিগত প্ৰায় ৩ মাহে ব্ৰহ্মপুত্ৰখনৰ পাৰত লাগি অহা প্লাষ্টিকৰ পেলনীয়া বটল বুটলি মুঠ প্ৰায় ৩৩০০টা বটলেৰে নিৰ্মাণ কৰি উলিয়াইছে এই নাওখন ২৮ ফুট দীঘল ৫ ফুট বহল নাওখন লৈ বুমনিয়ে আগন্তুক ১ জুনত ৩ সতীৰ্থৰ সৈতে গুৱাহাটীলৈ যাত্ৰা আৰম্ভ কৰিব মুঠ ১৩ দিনত গৈ গুৱাহাটীত উপস্থিত হ'ব বুমনি উল্লেখ্য যে ইয়াৰ পূৰ্বে প্লাষ্টিকৰ বটলৰ নাৱেৰে বুমনিয়ে ব্ৰহ্মপুত্ৰৰ বুকুৱেদি মাজুলি দিহিংমুখ সনকপাৰা ইত্যাদি ঠাইলৈও একেই থিম লৈ যাত্ৰা কৰিছিল ইয়াৰ দৈৰ্ঘ্যতা হৈ গল 30 ফুট আৰু বহল হৈ গল প্ৰায় 5 ফুট আৰু ইয়াত 3000 বটল লাগিছে আৰু আমি এই প্ৰচেষ্টা চলাই আছো যোৱা 5 বছৰে আমি এই প্ৰচেষ্টাৰে চলাই আছো ক্ষুদ্ৰতম প্ৰচেষ্টা আমাৰ যে কি ব্ৰহ্মপুত্ৰখন প্ৰদূষণ মুক্ত কৰাৰ এই প্ৰদূষণ মুক্ত কৰাৰ আমাৰ লক্ষ্য 21 চনৰ পৰা 2021 চনৰ পৰা এইবাৰৰ এই যাত্ৰাকালত ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে কেইবা ঠাইত সহায় কৰিব বুমনিক পৰ্যটনৰ লগত জড়িত সংগঠনেও ডিব্ৰুগড়ৰ পৰা জেছি আহমেদৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থইষ্ট আকৌ এবাৰ বুমনিৰ দুঃসাহস প্লাষ্টিকৰ পেলনীয়া বটলেৰে নিৰ্মাণ কৰা এখন নাওত উঠি লুইটৰ বুপুৰে উজনিৰ পৰা নামনিলৈ যোৱাৰ দুঃসাহস বুমনিৰ ডিব্ৰুগড়ৰ বগীবিলৰ পৰা ব্ৰহ্মপুত্ৰৰ বুপুৰে গুৱাহাটীলৈ যাব ওলাইছে বুমনি নামৰ যুৱকজন বুমনিৰ এয়া দ্বিতীয়টো প্ৰয়াস এই যাত্ৰাকালত বুমনিয়ে বিশাল নদীখনত উপঙি থকা প্লাষ্টিকৰ পেলনীয়া বটল আন প্লাষ্টিকৰ আৱৰ্জনা সমূহ বুটলি পৰিৱেশ সংৰক্ষণৰ সজাগতা বিয়পোৱাৰ চেষ্টা কৰিব আৰু সেইবাবে এই যাত্ৰাত বুমনি উৰফে ধীৰাজ বিকাশ গগৈয়ে থিম হিচাপে লৈছে প্লাষ্টিক ফ্ৰী ব্ৰহ্মপুত্ৰ বিগত প্ৰায় ৩ মাহে ব্ৰহ্মপুত্ৰখনৰ পাৰত লাগি অহা প্লাষ্টিকৰ পেলনীয়া বটল বুটলি মুঠ প্ৰায় ৩৩০০টা বটলেৰে নিৰ্মাণ কৰি উলিয়াইছে এই নাওখন ২৮ ফুট দীঘল ৫ ফুট বহল নাওখন লৈ বুমনিয়ে আগন্তুক ১ জুনত ৩ সতীৰ্থৰ সৈতে গুৱাহাটীলৈ যাত্ৰা আৰম্ভ কৰিব মুঠ ১৩ দিনত গৈ গুৱাহাটীত উপস্থিত হ'ব বুমনি উল্লেখ্য যে ইয়াৰ পূৰ্বে প্লাষ্টিকৰ বটলৰ নাৱেৰে বুমনিয়ে ব্ৰহ্মপুত্ৰৰ বুকুৱেদি মাজুলি দিহিংমুখ সনকপাৰা ইত্যাদি ঠাইলৈও একেই থিম লৈ যাত্ৰা কৰিছিল ইয়াৰ দৈৰ্ঘ্যতা হৈ গল 30 ফুট আৰু বহল হৈ গল প্ৰায় 5 ফুট আৰু ইয়াত 3000 বটল লাগিছে আৰু আমি এই প্ৰচেষ্টা চলাই আছো যোৱা 5 বছৰে আমি এই প্ৰচেষ্টাৰে চলাই আছো ক্ষুদ্ৰতম প্ৰচেষ্টা আমাৰ যে কি ব্ৰহ্মপুত্ৰখন প্ৰদূষণ মুক্ত কৰাৰ এই প্ৰদূষণ মুক্ত কৰাৰ আমাৰ লক্ষ্য 21 চনৰ পৰা 2021 চনৰ পৰা এইবাৰৰ এই যাত্ৰাকালত ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে কেইবা ঠাইত সহায় কৰিব বুমনিক পৰ্যটনৰ লগত জড়িত সংগঠনেও ডিব্ৰুগড়ৰ পৰা জেছি আহমেদৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থইষ্ট